ঘৰখনত থাকিবলৈ একেবাৰে শান্তি নোহোৱা হৈছে ইফালে গ'লেও বোৱাৰীয়ে পেক পেকাই থাকে ইফালে গ'লেও পেক পেকাই থাকে ইমান সম্পত্তি লোভীয়া হ'ব পাৰে নে মানুহ মই মৰাৰ পিছতচোন গোটেই সম্পত্তিখিনি ইহঁত দুটাৰে হ'ব তথাপিও ইমান লোভ কৰি থাকে ইমান সম্পত্তি লোভ কৰাটো ভাল নহয় সিহঁতে ইমান সম্পত্তি লোভ কিয় কৰিছে বাৰু নিজৰ মাকক কেনেকৈ খেলিব পাৰে মোৰ ল'ৰাটোক ইমান কষ্টৰে তুলি তুলি ডাঙৰ দীঘল কৰিলোঁ এইদিনটো দেখিবলৈ নে মই বোৱাৰীজনিত লোকৰ ঘৰৰ পৰা আহা তাকনো কি নো ক'ম কিন্তু বাবাইতো বুজিব লাগিছিল মাকক এনেকৈ খেলোৱাটো ভাল হ'বনে নহ'ব বুলি নাই ভাবি নাচালে ভগৱানে কিয় জানো মোক মাৰি নিয়া নাই কি পাপ কৰিছিলোঁ জানো মই এতিয়ালৈকে ভাল মানুহক মাৰি মাৰি নিশেষ কৰিলে মোৰ নিচিনা এজনী মানুহক কিয় মাৰি লৈ যাব পৰা নাই ভগৱানে ইমান কষ্ট দি দি থাকাত কঠি মোক মাৰি লৈ গ'লে মই কিজানি শান্তি পাম মই মৰাৰ পিছত মোৰ সকাম বা কাজ কামখিনি কৰিলেও কৰিব নকৰিলেও নাই কিন্তু মই এনেকৈ জীয়াই থাকিব নোৱাৰা হৈছোঁ আৰু মই মৰি থকাই ভাল হ'ব সঁচাকৈ আজিকালি কথাবিলাক কলে নুশুনা হৈছে যে অকমান কি কথা হা তোক যে মই কৈছিলো চোতাল দুটাল হাৰি মেলি গাহৰি দানা বনাগে বুলি কৈছিলো কচু কাটি মেলি তই যে ইয়াতে বহি আছো যে মই ৰমলাৰ ঘৰ পৰা আহিলো গৈ নাই তো ল'ৰ চাই হোৱা তই একেটা জেগাতে থম থমকে বহি আছে বোৱাৰী যাব লৈছিলোৱেই মই এতিয়া কঁকালটো বৰ বিষাইছে অঁ মৰি হৈছোঁ যে কঁকালটোৰ পৰা ফটককৈ উঠিবলৈ বহিবলৈ বৰ কষ্ট হয় কচু কাটিবলৈ আকৌ নৈ পাৰলৈ যাব লাগে নৈ পাৰলৈ অকলে যাবলৈ কিবা লাগিছে এই ভৰ দুপৰীয়াখন কবলৈ আহিছ ককাল বিষালত যি বিষালক মোৰ বিষালক গা বিষালত যি বিষালে তই কচু কাটি কেনে আনগে ডাঙৰ সিজাবই লাগিব তই বুজিলে নহয় তই ভাত খাব নাপাও এতিয়া তই কোনো মতলবেই নাই গোটেই সম্পত্তি খিনি আমাৰ নামত কৰিলো যেতিয়া এতিয়া টেনচনেই নাই তহঁত জীয়েক পুতেকবিলাকক কিমান কষ্টৰে তুলি তালি ডাঙৰ দীঘল কৰিলোঁ এইদিন দেখিবলৈ ডাঙৰ কৰিলোঁ নেকি মই তই বাৰু বোৱাৰী নুবুজিলেও একো হানি নাই কিন্তু বাপাই বুজিব লাগিছিল মোৰ কথা সিহঁতক মই কিমান কষ্টৰে তুলি তালি ডাঙৰ দীঘল কৰিলোঁ বাপেক মৰাৰ পৰা চব্জি লগাই মেলি বজাৰত বিক্ৰী কৰি সিহঁতক পঢ়াইছিলোঁ আজি এইদিন দেখুৱালে মোক সঁচাকৈ মই বৰ দুৰ্ভগীয়া মাতৃ এইটো তোৰ ইম'চনেল ড্ৰামা এড কৰি নাথাকিবি মোৰ আগত যি ক'লে ক'লি তোৰ পুতেৰৰ আগত এইবিলাক কথা নকবি আকৌ মন চন গলি যাব আকৌ তোৰ প্ৰতি মই যিহে বেয়া ভাৱ ভৰাই থৈছোঁ যিহে বিষ ঢালি থৈছোঁ সেইবিলাক চব কাম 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 কাইকিয়া হৈ যাব এইবিলাক একো কৈ নাথাকিবি তোৰ পুতেৰৰ আগত যি ভাত খাবলৈ মন আছে কিবা মানে খাই মেলি জীয়াই থাকিবলৈ মন আছে তেনেহ'লে মই যি কৈছোঁ তাকে কৰিবি বেছি তেমি কৰিলে চুলি ধৰি ঘৰ বাহিৰ কৰি দিম এনেই তোৰে মাটি সম্পত্তি তোৰ নামত নায়েই এতিয়া গোটেইখিনি আমাৰ নামত কৰি ল'লোঁ ইয়াত চিন্তা নাই আৰু তই মৰিল মৰি জীয়াই থাকিলেও থাক নাথাকিলেও নাই আৰু বুজিলি নহয় সেইকাৰণে মই যি কাম কৰিব দিওঁ চব কৰিবি কি নকওঁ দে কিনো ক'ম আৰু একেডাল কাণ মাৰিয়ে ঘূৰে আৰু আগতে ময়ো মোৰ শাহু এনেকুৱাই ব্যৱহাৰ কৰিছিলোঁ তাৰ প্ৰতিফল মই পালোঁ আৰু এতিয়া তইও পাবি ৰ একেডাল কাণ মাৰিয়ে ঘূৰে বুলি কয় নহয় তই মোক যেনেকুৱা ব্যৱহাৰ কৰিছ তই পাবি এদিন তইও ভুগিবি তেতিয়া মোৰ কথা মনত পৰিব তোৰ তেতিয়া মই জীয়াই নাথাকিব পাৰোঁ কিন্তু তই এদিন পচপাবি পচপাহে এৰিবি মই কৈ থৈছোঁ আজিটোক এই হ'ব যি হয় দেখা যাব পিছত এতিয়া মই যোনটো কৰি ভাল পাইছোঁ সেইটোৱে কৰিম এতিয়া মোৰ সম্পত্তিখিনি যদি গোটেইখিনি মোৰ নামত কৰি লোৱাৰ পিছত মোৰ ল'ৰাই মোক চাওক নাচাওক মোৰ মতলব নাই নহয় নিচালেও নাই আৰু সিহঁতৰ নামত সম্পত্তিখিনি কৰি নিদিলে হয় পিছত যি হয় দেখা যাবা এতিয়া আপ ভৱিষ্যতৰ কথা ভাবি কিনে এতিয়া বৰ্তমানটো বেয়া কৰিবলৈ নাই নহয় আ কি কয় ভৱিষ্যতে যি হয় হ'ব অক্ষেদিলেও খেদিব নেখেদিলেও নাই এতিয়া কিন্তু আৰামত থাকিলে হয় এতিয়া গোটেই সম্পত্তি মোৰ নামত হয় যেতিয়া প্ৰয়োজন হ'লে বিক্ৰী কৰিম আৰামত থাকিম এতিয়া মোৰ দুখ নহ'বইচোন মোৰ ল'ৰাইও এতিয়া ল'ৰা ছোৱালীয়ে মোক এতিয়া মৰম কৰিব টকা পইচা ধেৰ আছে বুলি এতিয়া তই এষাৰ কথা অনুভৱ কৰিব নোৱাৰ বোৱাৰী যেতিয়া তই যোনটো পৰিস্থিতিত পৰিবি তেতিয়াহে অনুভৱ কৰিব পাৰি আগতে ময়ো অনুভৱ কৰিব পৰা নাছিলোঁ শাহুৱে মোক সাউদি থৈ যোৱাৰ নিচিনা দি থৈ গৈছিলে কিন্তু মই তোক খাওঁ নিদিওঁ কিন্তু তই বুজ সময় থাকোঁতে বুজ মই তহঁতি দুখত থকাটো নিবিচাৰোঁ তহঁতি সদায় সুখত থকাটোৱে বিচাৰোঁ তহঁতকেইটাক কিন্তু মোৰ শাহুৱে মোক খাও দি থৈ গৈছিলে তহঁত তোৰ বোৱাৰী ল'ৰা বোৱাৰীয়েতো কেনেকুৱা ব্যৱহাৰে কৰিব তই মোক যেনেকৈ ব্যৱহাৰ কৰিছ বুলি কৈছিলে সেয়া প্ৰতিফল মই আজি পাইছোঁ অ হয় নেকি তই বহুত বহল অন্তৰৰ মানুহ দেই ইমান কি বিলাক কৰাৰ পিছতো তই যে আমাক হাও নাই দিয়া নাই সঁচাকে তই বহুত ভাল মাইক্য়ত আজিতো মই লোকেল কুকুৰা এটা মাৰি কিনে খুৱাম বুলি ভাবিছ নেকি তই কি বুলি ভাবিছ তোৰ এইবিলাক কথাত মই কি ভুল যেনেকে চকু পানী টুকি একেবাৰে মাটিত বাগৰি বাগৰি কানিম বুলি ভাবিছ নেকি তোৰ এইবিলাক কথাই মোৰ চুলিডালো হিলাব পৰা নাই বুজিলি নহয় যাহ কচু কাতগে এতিয়া পেট পেকাই নাথাকিবি ইয়াত বহি মেলি ককাৰ বিষ হৈছে কি বিষ হৈছে কব মোৰখনলৈ টেপ টেপা থাকিব পাতি অহা নিচিনা আপুনি আহি ওলালেহি যে কি কাম নকৰিলে নেকি আজি কাম নকৰিলে কেনেকৈ হ'ব কওকচোন আপুনি অকলে ইনকম কৰা মানুহ বাকীখিনি চব বহি বহি খোৱা বানো মই এইটো সেইটো কৰি মেলি পইচা কেইটকামান ওলাওঁ কিন্তু কিছুমান মানুহ আছে ন অকল বহি বহি খাব জানে নহয় আপুনি কেতিয়া কাম নকৰিলে কাম এদিন কাম নকৰিলে কিমান লছ আপুনি জানেনে নাজানে বাৰু এই নকৰিলোঁ আৰু কাম কৰি কৰি সিমান কঁকালটো বিষাই গৈছে একেবাৰে চিমেণ্ট দাঙি দাঙি নহয় একদম হাত চব বিষাই গৈছে ভাগৰ লাগি গৈছে অঁ সেইকাৰণে আহিলোঁ আৰু আজি কি হ'ল মা ইমান মনটো মাৰি আছে যে কি হ'বলৈ বাকী আছেনো খাব নোপোৱা নেকি বাৰু নৈছ ধৰি ফুৰিবলৈ মাছে মধলি আনি সেই কেলে হে নাই পেচ পাতি থাকক জানেইচোন অকণমান কথাটো কেনেকে কয় মই নালাগে বুলি কওঁতে মোকে কৈছে মোৰ ল'ৰাটোক শেষ কৰিলে বোলে মই বোলে আপোনাক শেষ কৰিছো বোলে ধ্বংস কৰি দিছো বোলে সেই নেযাবি কৰাৰ কাৰণে সেনেকে কৈছে মই কি কম বাৰু কওকচোন আপুনিয়ে কওক কেলে এনেকুৱাখন কৰিছ কচোন মই সেইকাৰণে বেছি খং উঠি যায় এই মাছ মাৰিবলৈ তোৰ যাবলৈ দৰকাৰ নাই নহয় ইমান ভৰ দুপৰীয়াখন এই গাটো একো ঠিকে নাই কঁকাল বিষ চকাল বিষে একেবাৰে কেঁকাই থাকে ৰাতি আকৌ এতিয়া দুপৰীয়াখন কি ক'বলৈ তোৰ মাছ মাৰিব যাব লাগে এই খাবলৈ নোপোৱাকৈ আছ নে কিবা খাবলৈতো পাই আছ সময়মতে চব দিয়ে দি আছো ন তোৰ মাছে মঙহে মাছ খাবলৈ মন গৈছে বা কিবা খাবলৈ মন গৈছে কব লাগে তই কেলেতো মাছ মাৰিব যাব লাগে কচোন গাঁৱৰ মানুহে কি বুলি ভাবিব এই ইমান বুঢ়ী দেখোন মাকক নদীলৈ পঠিয়াইছে মাছ মাৰিবলৈ পঠিয়াইছে বুলি ক নকব জানো হ'ব এতিয়া তুমি একো নক'বা অলৰেডি মই বহুত কথা কৈছোঁৱেইমাক এতিয়া আকৌ শুনিবিলাক তুমিও যদি কোৱা মই বৰ দুখ পাব আচলতে তুমি ল'ৰা যে নিজৰ মই যি ক'লে ইমান ধৰি নাথাকিলেও নিজৰ পুতেকে যদি কিবা এটা কয় একেবাৰে অন্তৰত লাগি যায় নাৰ মাৰ মানে সেইকাৰণে তুমি একো নক'বা বাদ দিয়া মই নাযাবো বুলি ক'লোঁ নহয় নাযায় আৰু এতিয়া মই কেতিয়া ক'লোঁ ভৰি মই মাছ মাৰিবলৈ যাওঁ বুলি মোৰ চোন কঁকাল বিষত বুঢ়াৰ পৰা উঠিবই নোৱাৰোঁ কেতিয়াও ক'লোনো কিয় মাক মিছা কথা কৈছা বাবাৰ আগত কাৰণে মোকে উল্টা ফচাইছে চা আপুনি নহয় আপোনাক বহি থাকক বুলি মই কৈছে কৈ আছো আপুনিহে মাছলৈ যাওঁ মাছলে যাওঁ বুলি ইমান উৎপাত কৰি আছে কেনেকুৱা মানুহে এতিয়া কৈ কেনে এতিয়া আকৌ কথাটো কেনেকে লুটিয়াই দিছে চোৱা আকৌ মোক কেনেকে ফচাই দিছে মই নালাগে বুলি কোৱা দেখি এনেকে কৈ দিছে মই কিবা ভুলেই কাম কৰিলোঁ নেকি আজি বা পঠিয়াই দিম মই দুজনলৈ যাওঁ বুলি কয় তালৈ পঠিয়াই দিম মই মই ৰখাই থাকিবলৈ নাই পিছত মোকে বদনাম কৰিব মইনো কেতিয়া যাওঁ বুলি কৈছিলোঁ কেতিয়া নাযাওঁ বুলি কৈছিলোঁ সেনেকৈ কৈ কয় মা গাটোত ঠিক নাই চাগে সেইকাৰণে এনেই যি তিয় পাইছ ব'লচোন ব'ল অকণমান আৰাম কৰি ল'বি ভাত খাবি নাই পিছে নাই খোৱা ভাত ভোকেই নলগা হৈছেচোন ভাত খাবলৈ তহঁতৰ কথা বতৰাখিনিয়ে মোৰ পেট ভৰি গৈছে আৰু ভাতৰ কথা নকবি আৰু মোক ভাত নাখালেও হ'ব দেই দিনটো এহাজৰ দিলেও হ'ব বেছিকৈ নিদিলেও হ'ব মোক ভাত চাত তিনি পেলাই তিনি সাজ দিব নালাগে নহয় মানুহৰ মনৰ মোক মনৰ শান্তি দিলেও হ'ব খাবলৈ নাপালেও নাই দিনটোত এহাজৰ হ'লেও হ'ব মোক অ কিন্তু মনৰ শান্তিহে পোৱা নাই মই এখন ঘৰত আৰে এতিয়া অলপতে মই ৰমলা খুৰী গ'লে কৈছিলোঁ তেতিয়া হেৰি থৈ ভাত দি থৈ গৈছোঁ নাই নাই খোৱা বুলি কৈছে যে খাবলৈ মন নাই এতিয়া খাই থৈছে আৰু কে ভোক লাগিব কেনেকৈ অঁ ইচ্ছা মা আপুনি কিন্তু বৰ সাংঘাতিক বস্তু কিন্তু দেই নে বুঢ়ী হৈছে যে পাহৰি গৈছে যে ভূ ভাত খালোঁ নে নাই খোৱা নে কি কৈছোঁ কি নাই কয় পাহৰি গৈছে চাগে আপুনি এক কাম কৰিব আপোনাক মেডিকেলত দেখাই আনিম নহ'লে যাদু মন্ত্ৰ কৰি মেলি তাবি চি তা দি দিম আপোনাক সেইকাৰণে কথাখিনি এতিয়া মনত থাকিব অকণমান আপোনাৰ অঁ ঠিকে কৈছা তুমি দেখাব লাগিব ডাক্তৰক মই কিবা কথাবিলাক পাহৰিছে ভম বকিছে নিচা লাগিছে এই পূজা চুপাত পাতল কিবা কৰিব লাগিব এনেকৈয়ে বুঢ়িলে হ'লে আকৌ নৈ কাষলৈ কেতিয়াবা কিবা গৈ থাকে যে কচু চচু গাহৰিটো কাটিবলৈ দানা কাটিবলৈ গৈ থাকেনে এতিয়া কিবা লাগি আহিছে নি সেনেকুৱা লাগিছে মোৰ হেৰি কৰিব লাগিব লৈ যাব লাগিব যাই হেৰি ৰমেন খৰা ওচৰলৈ লৈ যাম নহয় সেই চোৱা চিতাবিলাক কৰে নহয় তাৰ বিচাৰি দিয়াব লাগিব বাবা তই ভাবিছ মই এতিয়া পাগলী হ'লোঁ মোক ভূটে গম পিছে হা মোৰ সেনেকুৱা হৈছে বুলি ভাবিছ তই তোমাৰ এই দিনটোৰ কাৰণে তোমাৰ তুলি তলি ইমান ডাঙৰ দীঘল কৰিছিলোঁ বাবা তই তইও মোক আজি কেনেকৈ কৈ দিলি মই কোনো ভ্ৰম বোকা নাই মই পাগলী হোৱা নাই মই সঁচাকৈ কথা কৈ আছোঁ তই বুজিয়ে পোৱা নাই কি কি ঘৰ ঘটি আছে এইখন ঘৰখনত কি চলি আছে কোনে কি সৰঞ্জন্ত চলাই আছে মোৰ ওপৰত তই একোৱেই বুজা নাই বাবা দেৰি নকৰি আমি যাব লাগিব সোনকালে নহ'লে নহ'ব আৰু চাওকচোন কি কৈছে মায়ে এনেকৈ মই এনেকুৱা লাগিছে মায়ে মোকে একদম টাৰ্গেট লৈ লৈছে শত্ৰু বুলি ভাবিছে চাগে মোক আজি নিজৰ বোৱাৰী এজনী কেনেবাকৈ শত্ৰু হ'ব পাৰে জানো চাওকচোন যাওকচোন যাওক আপুনি ওলাই লওক মই মোক মোক খাই পেলাই ধৰি লওক দে মই মাৰ লগত আমাৰ কথা পাতি থাকোচোন আপুনি হেৰি কৰগৈ নহ'লে ভয়ে লাগে নহয় আজিকালি এইবিলাক পুষ্টকৰ পতককৈ লম্ভি থাকে ন মানুহৰ গাত আৰু ভয় লাগি যাব আকৌ গাঁৱৰ মানুহে যি ক'ব কিবা কাহলে পাতে এই ভুৱেকজনীয়ে লগত দিনৰ দিনটো থাকে একো ডাক্তৰৰ ওচৰলৈ নেদেখালে যা হেৰি ওচৰলৈ কোনো পণ্ডিতৰ ওচৰলৈ লৈ নগয় বুলি সেনেকৈ বুলি কৈ দিব নহয় মোৰ ভয় লাগি যাওক আপুনি মুখ হাতকৈ ধুবিলাকচোন পটককেনে অঁ ঠিক আছে ৰ'বা মই মুখ হাতী এটা ধুই আহিব মা তই একো চিন্তা নকৰিবি সকলো ঠিক হৈ যাব জানিছেনে মইতো হেৰি ৰমেন ঘৰ ৰমেন খোৱা তাত চোৱাই মেলি আনি কেনে তাবিস্তাটো বান্ধি দিম তই চব কথাটো মনত থাকিব পাহৰি নাযাবি বুজিছানে বুঢ়ী তই তোক মই পিঠি বহল কৰি দিম জানিছানে তই কি দৰকাৰ তোক ক'বলৈ হা সেনেকে তই উল্টা পুল্টাকে কথা কি কৈ আছ তই কি বুলি ভাবিছ নিজকে মোৰ কথা যদি কিবা এটা উলিয়াও নহয় তই আজি যি যেনেকে তই টেং মেৰেং পেঁতেৰাকৰাকে কথাখিনি কৈছ মাথা গৰম হৈ গৈছে এতিয়া মনটো তোৰ চুৰিত ধৰি উলিয়াই দিম বুলি কিন্তু নোৱাৰো নহয় তোৰ পুতেৰে অকণমান তোৰ প্ৰতি অকমান হলেও মৰম আছেই এতিয়ালৈকে মানে গোটেইখিনি শেষ হৈ যোৱা নাই কি কবি আৰু নিজৰ মাক যে মৰমত থাকিবই সেইখিনি তই শেষ কৰিব নোৱাৰো চাগে মই তই বেছি তেৰি মেৰি কৰি থাকিবি এতিয়া তাবিজটো আনি পিন্ধাই দিম নহয় বহুত টকা খৰচ হ'ব তই আহি এতিয়া ধুনীয়াকৈ থাকিবি বেছি ট্ৰেমি কৰিলে মানে কৈ দিছোঁ কিন্তু তোক ভূতেৰ কাৰণে বেয়া হ'ব অৱশেষত মোক ভূতে পাইছে বুলি ভাবিলে আৰু মোক পাগলী বুলি ভাবিছে ইহঁতে কি যে হ'ব নহয় আৰু কি কি দিন দেখিবলৈ বাকী আছে প্ৰভু তাতকৈ মোক মাৰি নিনিয়ে কিয় জীয়াই মৰিবলৈও নোৱাৰোঁ ভয় লাগে মৃত্যুৰে মোৰ বৰ ভয় লাগে কিন্তু কি কৰিবা জীয়াই থকাৰ ইচ্ছা কোনো হেৰাই গৈছে ৰাইজকৰ ভিডিঅ'টো যিমানতে সামৰি দিছোঁ আপোনালোকে যদি ভিডিঅ' চাই ভাল পালে তেনেহ'লে কমেণ্ট কৰি জনাই দিব লগতে মোৰ চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব